নিতুল কুমাৰ নাথৰ কথাৰে বিদিশা বৰুৱাৰ পাঠেৰে আপোনালোকলৈ আগবঢ়াইছোঁ এটি ভাল লগা কবিতা। শিৰোনাম তুমি স্বপ্ননীল নিশাৰ তৰা। বিষাদে আগুৰি ধৰা নীলা আকাশখনত মই বিচাৰি ভাল পাওঁ এপাহ তৰা ফুল। জ্বলি থাকে হৃদয়ত উমান বুকুৰ বেদনাবোৰ। নীৰৱ হয় কেতিয়াবা স্বপ্ননীল আবেগৰ সপোন। তথাপিও সপোন মোৰ আপোন। জ্বলাই থাকে মন আকাশ। জ্বলি জ্বলি ছাই হয় মোৰ হিয়াৰ দাপোন। প্ৰস্থৰ ৰাতি আহে ধুমুহা ভিজাই মনৰ প্ৰতিচ্ছবি। হিয়াই হিয়াক বিচাৰি সপোনত মোৰ কান্দোন। আকাশখন দেখোন প্ৰতিপল দুভাগ ৰাতি। গোপন ভাষাবোৰ কিয় জানো সপোন সপোন। তৰা ফুলীয়া হাঁহি মাৰি নীৰৱে আঁতৰি যায় আবেগৰ ধুমুহা সাজি। ভিজাই এসাগৰ মাথো বৰষুণ। বিষাদে আগুৰি ধৰে নীলা আকাশখনত। তথাপিও বিচাৰি ভাল পাওঁ এপাহ সুগন্ধি তৰা ফুল। ধন্যবাদ।